স্বাগতম জানাইছো। মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। দেশত ট্ৰিপল তালাক বিৰোধী যি আইন আছে সেই আইন বলবৎ হোৱাৰ এটা বছৰৰ ওপৰ হ'ল, কিন্তু এই মুহূৰ্ততো ৰাজ্যত ট্ৰিপল তালাক অব্যাহত আছে। হুজাইত ফোনতেই এজন ব্যক্তিয়ে ট্ৰিপল তালাক দিলে, কাৰণ টকা দিব পৰা নাছিলে পত্নীয়ে, আৰু সেইবাবেই ট্ৰিপল তালাক দিয়া হ'ল ফোনৰ মাধ্যমেৰে। এই মুহূৰ্তত এই ব্ৰেকিং নিউজটো আমি আপোনালোকক আগবঢ়াইছো যে দেশত ট্ৰিপল তালাক বিৰোধী আইন বলবৎ হৈ থকাৰ সময়তে এই মুহূৰ্তত ট্ৰিপল তালাক অব্যাহত আছে, টকা দিব নোৱাৰা বাবে ফোনতেই বিদেশৰ পৰা স্বামীয়ে ফোনতেই পত্নীক দিলে তালাক। এই মুহূৰ্তত এই ব্ৰেকিং নিউজটো আমি আপোনালোকক আগবঢ়াই আছো। তিনি তালাক আইনক বুঢ়া আঙুলি দেখুৱায় এইখন অসমতে বৰ্তমান ট্ৰিপল তালাকৰ ঘটনা সংঘটিত হৈছে। হুজাইত এই ঘটনা সংঘটিত হৈছে, ধনৰ বাবে অত্যাচাৰ কৰিছিল পত্নীক আৰু বিদেশৰ পৰাই ফোনতেই তালাক দিছে পত্নীক। হুজাইত ৰামনগৰত এই ঘটনা সংঘটিত হৈছে, এইখন অসমতে সেই ঘটনা সংঘটিত হৈছে য'ত দেশত ট্ৰিপল তালাক বিৰোধী আইন বলবৎ হৈ থকাৰ এটা বছৰ অধিক হ'ল। চুলতান আহমেদ নামৰ ব্যক্তিজনে বিদেশৰ পৰাই তালাক দিছে, ফোনত তালাক দিছে পত্নীক। উপায়ন্তৰ হৈ পত্নী আদালতৰ কাষ চাপিছে বৰ্তমান। আৰু এই ব্ৰেকিং নিউজটো আমি আপোনালোকক বৰ্তমান জনাই আছো যে চুলতান আহমেদ নামৰ এজন ব্যক্তিয়ে বিদেশৰ পৰাই কেৱল টকা দিব নোৱাৰাৰ বাবে ফোনতে নিজৰ পত্নীক তালাক দিছে। এনেধৰণৰ তালাক দিয়া যি ব্যৱস্থা আছিল এবছৰ পূৰ্বে যেতিয়া ট্ৰিপল তালাক বিৰোধী আইন গৃহীত হৈছিল সংসদত, এই ট্ৰিপল তালাক ইতিমধ্যে নিষিদ্ধ কৰা হৈছিলে, সম্পূৰ্ণৰূপে তাক উঠাই দিয়া হৈছে। সেই আইনখন বৰ্তমান দেশত বলবৎ হৈ আছে। তাৰ মাজতে হুজাইৰ ৰামনগৰত এই ঘটনা সংঘটিত হৈছে। আমি আপোনালোকক এই ব্ৰেকিং নিউজটো জনাই আছো যে চুলতান আহমেদ নামৰ এজন ব্যক্তিয়ে বিদেশৰ পৰাই টকা দিব নোৱাৰাৰ বাবে ফোনতে তালাক দিছে পত্নীক আৰু উপায়ন্তৰ হৈ আদালতৰ কাষ চাপিছে বৰ্তমান পত্নী। কিন্তু এই ঘটনা বৰ্তমান দেশত যি ট্ৰিপল তালাক বিৰোধী আইন বলবৎ হৈ আছে সেই সময়তে এই ঘটনা বৰ্তমান দেশত সংঘটিত হৈছে। আমি কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাই আছো। আমাৰ হাতত ফোন ৰেকৰ্ডিং আছে, ফোনৰ সেই য'ত তালাক দিছিল য'ত সেই কথাখিনি কৈছিল সেই ৰেকৰ্ডিং আমাৰ হাতত বৰ্তমান আছে। কিন্তু এটা প্ৰশ্ন উত্থাপন হয় যে যেতিয়া এই দেশত ট্ৰিপল তালাক সম্পূৰ্ণৰূপে নিষিদ্ধ কৰাৰ বাবে যি আইন বলবৎ হৈ আছিল তাৰ মাজতেই এইখন অসমত এই ঘটনা কেনেকৈ সংঘটিত হ'ব পাৰিছে। হুজাইত এই ঘটনা সংঘটিত হৈছে বিদেশৰ পৰাই স্বামীয়ে ফোনত ট্ৰিপল তালাক দিছে, ফোনত তালাক দিছে সেই মহিলাগৰাকীক আৰু উপায়ন্তৰ হৈ বৰ্তমান আদালতৰ কাষ চাপিছে। আমাৰ হাতত সেই ফোন ৰেকৰ্ডিংটো আছে, আমি আপোনালোকক এই মুহূৰ্তত আগবঢ়াইছো। পরীক্ষাত বালা রেজাল্ট হইলে মানুষ পুরস্কার দেয়, আমিও তোরে পুরস্কার দিবার চাইছি। আমার যে আজ গালিয়ে সজ্জে গালির লাগিন, আর তোর পুরস্কার লইলা, তার আমল নামা লইলা, তালাক তালাক তালাক, ওকে বাই গুড বাই। পরীক্ষাত বালা রেজাল্ট হইলে মানুষ পুরস্কার দেয়, আমিও তোরে পুরস্কার দিবার। আর এই মুহূর্তে আমি আপনাদের শুনাইছো সেই কল রেকর্ডিং টু যত তিনবার তালাক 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 কইছে আর বিদেশৰ পৰাই টকা দিব নোৱাৰাৰ বাবে স্বামীয়ে পত্নীক এনেধৰণে তিনিবাৰ তালাক কৈ ফোনতে তালাক কৈ তালাক দিছে। এই ঘটনা যি সময়ত এই দেশত সম্পূৰ্ণৰূপে ট্ৰিপল তালাক বিৰোধী আইন বলবৎ হৈ আছে সেই সময়ত এই ঘটনা সংঘটিত হৈছে। আমাৰ হাতত সেই ভুক্তভোগী মহিলাৰ মন্তব্যও আহি পৰিছে, আমি আপোনালোকলৈ সেই মন্তব্য আগবঢ়াইছো। কি নাম? শামিমা বেগম। কি হৈছিলে, ক'ত বিয়া হৈছিলে? বাকী টকা না দেওয়ার কারণে অত্যাচার করে আমার বিষ খাওয়াইছিল। আচ্ছা, আমার বাইরে মানিকে খাওয়াইয়া গাঁয়ের মানুষ আমার তারা উদ্ধার করে আনিয়া দিছে।
তারপর আদালতে আমি কেস করছি, পুলিশে কোনো অ্যাকশন লইছে না কেসের। আচ্ছা, তারপর পুলিশে কেস লওয়া নাছিলে? না। ও, তারপর আদালতে কিও দিছে, লাইন দিছে পুলিশে? আদালতে লাইন দিছে, পুলিশে কোনো কেস লইছে না। ও, তারপর টকা নিদিয়ার কারণে পুরস্কারটো দিছো বুলি কৈছে ফোনত? কৈছে তো মোর ছোৱালীজনী বিয়া দিছিলোঁ 2 নম্বৰ উদালি ৰামনগৰ, জয়েকে 2.5 লাখ টকা ডিমাণ্ড কৰিছিলে, মই 1,70,000 টকা দি দিলোঁ। আৰু মানে বাকী টেকাখিনি তেখেতৰ ডাঙৰ দাদাৰ হাতত দিম বুলি মানে তেখেতে মানে জিম্মা লগাই থৈ গৈছিল। জয়েক মানে বিয়া দিয়া ছোৱালীজনীৰ স্বামী? কি নাম মানে? মোৰ জোঁৱাই চুলতান আহমেদ। কোন জেগাত ঘৰ তেওঁ? 2 নম্বৰ উদালি ৰামনগৰ। তাৰপিছত? তাৰপিছত মানে জোঁৱায়েকক পইচাটো মানে আমি মানে 1,70,000 টকা দিলোঁ, বাকী টকাখিনি মানে জোঁৱাইয়ে মানে তাৰ ডাঙৰ দাদাৰ হাতত দিম বুলি মানে মোক চমজাই দি থৈ সি বিদেশ বাহিৰত গুচি গ'ল। কিমান পইচা ডিমাণ্ড কৰিছিলে? অল টোটেল মানে 2.5 লাখ টকা ডিমাণ্ড কৰিছিলে। তাৰপিছত মানে মই টেকা দিব নোৱাৰা মানে মোৰ ছোৱালীজনীক মানে শাৰীৰিক অত্যাচাৰ, তাৰপিছত খোৱা বোৱাটো ডিষ্টাৰ্ব, তাৰপিছত গোটেই দিন মানে কাম কাজ কৰাই বাগৰ লাগিছে। ছোৱালীজনী পানী চাইছিলে, পানী চোৱাৰ পিছতে এই মানিকা সময়ত যিজন এইজনী মানে স্পাইডৰ লগত মানে কিবা প্ৰয়োজন খুৱাই দিছে, আমি গম নাপাওঁ। ছোৱালীজনীৰ মানে গাত মানে অলংকাৰ আছিলে, তাৰপিছত মোবাইল আছিলে হাতত, এইবিলাক চব সিহঁতে মানে জোৰকৈ লৈ ল'লে। লোৱাৰ পিছত মানে সিহঁতৰ গাঁৱৰ মানুহ এজনে মোক ফোন মাৰি ক'লে এনেকা এনেকা আপোনাৰ ছোৱালীটোৰ হৈছে। তাৰপিছত মই মানে গাঁৱৰ ৰাইজৰ মানুহক মাতিলোঁ, মাতাৰ পিছত মানে আহিছোঁ ছোৱালীটো উদ্ধাৰ কৰি আনিম। সিহঁতে দিয়া নাই, মানে শ্বশুৰেকৰ ঘৰৰ মানুহে দিয়া নাই, বোলে নাই আমি দাৱাই চাৱাই কৰিছোঁ। আৰু এয়া বিস্ফোৰক অভিযোগ উত্থাপন কৰা হৈছে, এইধৰণে ট্ৰিপল তালাক দিছে, ফোনতে 3 বাৰ তালাক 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 কৈ পত্নীক এনেধৰণে তালাক দিছে, আৰু এই তালাকৰ ঘটনা বৰ্তমান ৰাজ্যত চলি আছে। আমি পুনৰবাৰ ফোনত কেনেকৈ তালাক দিলে সেই অডিঅ' ৰেকৰ্ডিংটো আপোনালোকলৈ আগবঢ়াইছোঁ। পৰীক্ষাত বালা ৰিজাল্ট আহিলে মাংস পুৰস্কাৰ দিয়ে, আমিও তাৰে পুৰস্কাৰ দিবাৰ চাইছোঁ। আমাৰ যে আজি গালি আহিছত যে গালিৰ লাগি আৰ তোর পুরস্কার লইলা, তোর আমল নামা লইলা, তালাক তালাক তালাক। ওকে, বাই, গুড বাই। পরীক্ষাত বালা রেজাল্ট আমার কেন্দ্রীয় সরকারে এটা 2019 এটা এক্ট বনাইছিলে, এটু হল মুসলিম ওমেন প্রোটেকশন অফ রাইটস অন মেরিজ অ্যাক্ট। এই মতে এই এই আইন মতে এই মৌখিকভাবে তালাক দিয়াটো নিষিদ্ধ করেছে আর বেআইনি করেছে। তো এই স্বামীমা এবং যিজনী ভুক্তভোগী তেওঁৰ স্বামীয়ে মৌখিকভাৱে টেলিফোনত তেওঁক 3 বাৰ তালাক দিছিলে, আৰু বাকী তেওঁক মানে যৌতুকৰ কাৰণে হাৰাশাস্তি যন্ত্ৰণা দিছিল। তো সেই অভিযোগক তাই আহি এইটো শংকৰদেৱ নগৰত এটা আদালতত গোচৰ ফাইল কৰিছিলে, আৰু সেই গোচৰটো আমি ফাইল কৰিছিলোঁ ছেকশ্যন 3 এণ্ড 4 অফ মুছলিম ওমেন প্ৰটেকশ্যন অফ ৰাইটছ অন মেৰিজ এক্ট। তো এই গোচরটো আর 498-406 গোচরটোর রুজু করা হয়েছিল, আর সেই গোচরটো মাননীয় আদালতে লঙ্কা থানাত পঠাইছিলে রেজিস্টার করে তদন্ত করার কারণে। কিন্তু লঙ্কা থানা যেহেতু গোচরটো গেল, লঙ্কা থানায় কেসটো 632/20 হিসাবে গোচরটো রুজু করলে। কিন্তু যেহেতু তালাকর উপর যেহেতু মেন অভিযোগ আছে যে তেওঁৰ স্বামীয়ে মৌখিকভাবে তেওঁক তালাক দিছে, এই তালাকর যেহেতু ধারাটো সেই তেওঁ এই ধারাত গোচরটো রুজু নকরলে, 498-406 গোচরটো রুজু করে দিলে। কিন্তু যেটো মুসলিম ওমেন প্ৰটেকশ্যন অফ ৰাইটছ অন মেৰিজ এক্ট 2019 সেই মতে যেটো ছেকশ্যন 3-4 মতে যেটো তালাকটো দিয়াটো বেআইনী, সেই মতে যেটো ধাৰামতে যেটো গোচৰটো ৰুজু হ'ব লাগিছিল সেইটো ৰুজুৱে নকৰিলে। তো যদি আইনটো বনাই দিয়া হয় কিন্তু কাৰ্যকৰী বিষয়াই যদি সেই আইনটোক যদি কাৰ্যকৰী নকৰে আৰু এই ধৰণৰ যদি 3 দলৰ তেনেহ'লেতো তালাক হৈ থাকিব, তেনেহ'লে যিটো ভেৰি পাৰ্পাজ অফ দ্য এনেক্টিং দিছ ল, যিটো আইনটো বনোৱা হৈছে তাৰতো উদ্দেশ্যটোৱে পূৰণ নহ'ব।
आईन तो बनाई दिया हल कि आईन की बनवार पीछत मौखिक भावे तलाक दियार अपराध हो आसे हर पीछे गोसर थाना जाए गोसर तो यू प्रपार सेक्शन जो गोसर तो नलय और तदंत तो नए तेनालीरण अपराध हो आईनी प्रक्रिया के चल जा आईनी प्रक्रिया तो प्रपार सेक्शन गोसरे रुजु नक गोसर तो नक सेक्शन धारा जी रुजुरा ना तेनाली तो यू तदंत तो धारा मते नब तो आसामी तो बेल पा ना कि आसामी तेनाली बेल पाई जा यह धारा मते तो पुलिस तक बेलो दी नारे।